কৃষকৰ হুমুনিয়াহ বনাম মধ্যভোগীৰ দপ্তপনি। ৰাজ্যৰ বজাৰত এতিয়া জুই জ্বলিছে, পাচলি কিনিবলৈ গৈ মূৰে কপালে হাত দিবলগীয়া অৱস্থা সাধাৰণ জনতাৰ। কিন্তু এনে সময়তে দেখা গৈছে দুখন পৃথক ছবি। পাচলি বজাৰত যি সময়ত খুচুৰা গ্ৰাহকে চৰা দামত সামগ্ৰী কিনিবলগীয়া হৈছে, সেই সময়তে কিন্তু কৃষকে উপযুক্ত দাম নোপোৱাৰ অভিযোগ উত্থাপন হৈ আহিছে। পাইকাৰী বজাৰ আৰু খুচুৰা বজাৰৰ দামৰ তাৰতম্য যথেষ্ট। জিকা পাইকাৰী বজাৰ 28 টকাৰ পৰা 30 টকা, খুচুৰা বজাৰ 60 টকাৰ পৰা 80 টকা, ভাতকেৰেলা পাইকাৰী বজাৰ 20 টকাৰ পৰা 25 টকা, খুচুৰা বজাৰ 80 টকাৰ পৰা 100 টকা, পটল পাইকাৰী বজাৰ 25 টকাৰ পৰা 30 টকা, খুচুৰা বজাৰ 60 টকাৰ পৰা 70 টকা, বিলাহী পাইকাৰী বজাৰ 40 টকাৰ পৰা 50 টকা, খুচুৰা বজাৰ 120 টকাৰ পৰা 150 টকা। এয়া কেৱল এখন বজাৰৰ উদাহৰণহে। ৰাজ্যৰ প্ৰায় সংখ্যক বজাৰতে দেখা গৈছে এনে ছবি। দুগুণ বেছি, যিকে 80 টকা 70 টকাই বেচায়, ইয়াতে 30 টকা বেচবা লাগে। পুটলে তাতে 20 টকা পোৱা বেচায়, 15 টকা পোৱা, ইয়াতে 30 টকা মাতে জিকা পুটল। ইয়াতে আধা দাম, তাতে হ'ল ডাবল দাম খুচুৰা বজাৰত। কিন্তু বজাৰতে বৈষম্য চলি থকাৰ মাজতে হাত দাঙি দিছে ৰাজ্য চৰকাৰে। পাচলিৰ দাম যোগান বিভাগৰ আওতাত নপৰে ঠিকেই, কিন্তু বজাৰৰ মধ্যভোগীৰ ওপৰত কিয় নিয়ন্ত্ৰণ নাই চৰকাৰৰ? এতিয়া মধ্যভোগীৰ দৌৰাত্মক লৈ ৰাজ্যৰ প্ৰশ্ন চৰকাৰলৈ। ইয়াৰ বিপৰীতে জনপ্ৰতিনিধিৰ গা এৰা দিয়া মন্তব্য। ভাৰতবৰ্ষত নহয়, পৃথিৱীত মূল্য বৃদ্ধি হৈছে, কিন্তু তাৰে তুলনাত কিন্তু গুৱাহাটীত কিন্তু মূল্য বৃদ্ধিটো অলপ হ'লেও কণ্ট্ৰল কৰি ৰাখিবলৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই সক্ষম হৈছে। শ্ৰীলংকা, পাকিস্তানৰ দৰে ঠাইত 200 টকা আপোনাৰ চাউলৰ দাম পাকিস্তানত, কিন্তু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সফল হৈছে, তেওঁ অৰ্থনীতি চম্ভালি ৰাখিবলৈ সক্ষম হৈছে। এইদৰে বাৰিষা কালত হুৰাহুৰে বৃদ্ধি পাইছে পাচলিৰ দাম। বিপাঙত জনসাধাৰণ প্ৰতিদিনে শাক পাচলিৰ বজাৰলৈ গৈ দিনতে জোনবেলি তৰা দেখাৰ উপক্ৰম খাটি খোৱা জনতাৰ। ব্যুৰ' ৰিপৰ্ট, এনপি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।